নমস্কাৰ। আজি মই আমাৰ উদ্ধাৰকৰ্তা প্ৰভু যীশুখ্ৰীষ্টৰ হৈ সাক্ষী দিব ওলাইছোঁ। তো এই আৰম্ভ কৰাৰ আগতে মই নিজৰে পৰিচয় দিব ওলাইছোঁ। মই শ্ৰীযুত দেৱকমল বৰুৱা। মই হিন্দু পৰিয়ালত জন্মগ্ৰহণ লৈছিলোঁ আৰু নামঘৰে নামঘৰে প্ৰসাদ খাই মই ডাঙৰ হৈছিলোঁ। মই সেই অতীতৰ জীৱন সৰুকালিৰ পৰা যি পৰম্পৰাগতভাৱে এটা হিন্দু পৰিয়ালত পূজা প্ৰাৰ্থনা চলি আহিছিল তাৰ মাজতে ডাঙৰ হৈছিলোঁ আৰু পৰম্পৰাগতভাৱে এইটো কৰিব নাপায় বুলি কৈছিল নকৈছিলোঁ, এইটো কৰিব লাগে বুলি কৈছিলোঁ কৰিছিলোঁ। কিন্তু সঁচা অৰ্থত ক'ব হ'লে কৰিলে কি হয় নকৰিলে কি হয় মই একো বুজি পোৱা নাছিলোঁ। কিবা এটা কৰিব নাপায় বুলি কোৱাৰ কাৰণে নকৰিছিলোঁ, কিন্তু কিয় নাপায় তাক বুজি পোৱা নাছিলোঁ। আৰু কিবা এটা কৰিব লাগে বুলি কয় হয়তো ঈশ্বৰৰ কাৰণে কৰিব লাগে বুলি ভগৱানক চিন্তি কৰিছিলোঁ ভাল পাবলৈ। ঠিক তেনেদৰে ডাঙৰ হৈছিলোঁ। পৰীক্ষা সময়ত সৰস্বতী পূজা কৰিছিলোঁ ভাল ৰিজাল্ট হ'ব বুলি। ঠিক যিধৰণে মানুহবিলাকে যেতিয়া কিবা বিপদত পৰোঁ ঈশ্বৰক বিচাৰে, ঠিক তেনেদৰে যেতিয়া বিপদত পৰোঁ ঈশ্বৰক বিচাৰিছিলোঁ। নানা সময়ত নানা ধৰণৰ পূজা পাতল হৈছিলে। লক্ষী পূজা কৰিলে ধন পায় বুলি কৈছিলে, সৰস্বতী পূজা কৰিলে বিদ্যা, বিশ্বকৰ্মাত টেকন'লজি, তেনেধৰণৰ বিশ্বাসেৰে আগবাঢ়ি গৈছিলোঁ। কিন্তু এটা কথা মোৰ মনত আছিলে যে ঈশ্বৰ ঈশ্বৰে একে। ঠিক ডাঙৰ হৈ অহাৰ লগে লগে নানা ধৰ্মৰ নানা লোকক লগ পাইছিলোঁ, মুছলিম, খ্ৰীষ্টিয়ান, শিখ, বহু বন্ধু আছিলে আৰু চবৰ লগতে চবলৈ গৈছিলোঁ। মই ভাবিছিলোঁ ঈশ্বৰ এজনে, একেই ভগৱান, একেই ভগৱান, বেলেগ বেলেগ ধৰ্মই বেলেগ বুলি পূজিছিল। সেই বিশ্বাসেৰে আগবাঢ়ি গৈছিলোঁ আৰু মই যিহেতু হিন্দু পৰিয়ালৰ, হিন্দুৰ যেনেকৈ চলিছিল তেনেকৈ চলি আহিছিলোঁ। কিন্তু লাহে লাহে যেতিয়া ডাঙৰ হৈ আহিলোঁ তেতিয়া বস্তুবিলাক বেলেগকৈ ওচৰত খাৰা দিলে। নিজে যেতিয়া থিয় হ'ব ল'লোঁ নিজৰ ভৰিত তেতিয়া ভাবিছিলোঁ ডাঙৰ মানুহ হ'ব লাগে, ডাঙৰ কাম কৰিব লাগে। লগৰ ল'ৰাবিলাকে উন্নতি কৰা দেখিলোঁ, ময়ো ভাবিলোঁ তেনেকুৱাই কৰিব লাগিব, ডাঙৰ হ'ব লাগিব, টকা পইচা লাগিব যথেষ্ট, নিজৰ ষ্টেটাছ বঢ়াব লাগিব। আৰু ঠিক সেই দৌৰত নামি পৰিছিলোঁ। ঈশ্বৰৰ লগত যে থাকিব লাগে সেই বস্তুটো পাহৰি পেলাইছিলোঁ। যেতিয়া অকণমান বিপদ আপদ আহে তেতিয়া কওঁ হে ভগৱান বচাবা, বাকী সময়ছোৱাত নাই। আৰু সেই দৌৰত ইমানদৰে সোমাই পৰিছিলোঁ যে লাহে লাহে শ্বৰ্টকাট বিচাৰিব ধৰিলোঁ। সোনকালে ধনী হ'ব লাগে, সোনকালে ডাঙৰ মানুহ হ'ব লাগে আৰু বিশেষকৈ জোৰ দিলোঁ। আৰু এটা সময়ত ঘৰ গাড়ী সব আছিলে কিন্তু সন্তুষ্ট নাছিলে, আৰু লাগে আৰু লাগে আৰু লাগে। আৰু এসময়ত গৈ গৈ এনেকুৱা এটা অৱস্থাত পৰিলোঁ যে একো নাই, অশান্তি, কেৱল অশান্তি, অশান্তি, অশান্তি। এইখিনিতে মই ক'ব লাগিব যে মই এজন হিন্দু ল'ৰা হৈও এজনী খ্ৰীষ্টান ছোৱালী বিয়া পাতিছিলোঁ আৰু সেই সূত্ৰে মই বেপ্টিষ্মাও লৈছিলোঁ। বেপ্টিষ্মা লৈছিলোঁ হয় কিন্তু
মনত মোৰ সেই এটাই কথা আছিলে যে ভগৱান এজনেই, তো খ্ৰীষ্টানেই হওক হিন্দুৱে হওক একে একে। আৰু মাজে মাজে গীৰ্জা গৈছিলোঁ, একো বুজা নাছিলোঁ, হয়তো বুজিবও চেষ্টা কৰা নাছিলোঁ। তো কোনোবা এজনে বাইবেলখন হাতত দিছিলে, প্ৰথম পৃষ্ঠা উলটিয়াই তাতে বংশাৱলীৰ নানা লোকৰ নামবিলাক পায়, সেই ইয়াত কি পঢ়িব লগা আছে বুলি আকৌ জাপি থৈ দিছিলোঁ সাঙৰি। তেনেকৈ চলি আহিছিলোঁ, ঈশ্বৰক গ্ৰহণ কৰিছিলোঁ যদিও হয়তো মনৰ পৰা গ্ৰহণ কৰা নাছিলোঁ, আৰু সেইকাৰণে নিজে যি শুদ্ধ বুলি ভাবিছিলোঁ সেইমতেই চলি গৈছিলোঁ। কিন্তু গৈ গৈ অৱশেষত অশান্তিৰ বাহিৰে একো নাপালোঁ। আৰু এদিন এনেকুৱা এটা দিন আহিলে যে নিজেই নিজৰ ওপৰত ভাল নলগা হ'ল, নিজৰ ওপৰত নিজৰে ঘৃণা লাগিলে, কি কৰোঁ কি নকৰোঁ উপায়বিহীন হৈ এদিন ঘৰৰ পৰা ওলাই আহি দিশহাৰা হৈ ঘূৰি ফুৰিছিলোঁ। ট্ৰেইন ষ্টেচনত 2-3 ৰাতি এনেই কটাইছিলোঁ। কিন্তু তেতিয়া ঘৰৰ মানুহ, পৰিয়াল সকলোৱে বিচাৰি হাবাথুৰি খাইছিলে, আৰু মই আচৰিত পাইছিলোঁ যে ইমান বেয়া কাম কৰাৰ পিছতো মানুহবিলাকে মোক বিচাৰিছে। সেইখিনিতে অকণমান মই বিচলিত হৈছিলোঁ বা অকণমান পৰিৱৰ্তনৰ এটা ৰূপ দেখা পাইছিলোঁ। হয়তো সেয়া ঈশ্বৰৰ কোনো মহিমা আছিলে যে কি কৰি আছোঁ মই, কি কৰি আছোঁ। আৰু আচৰিত কথা, তাৰ অলপ দিন পাছত এই অসম প্ৰেছবিটেৰিয়ান মিছনৰ অসম মিছন ফিল্ডে এটি বেলতলাত গীৰ্জাঘৰ ফেলোশ্বিপ বুলি কয়, তাতে মাতিলে এদিন, আৰু তাত অসমীয়া ভাষাত ধুনীয়াকৈ লৈ বাইবেলৰ কথাবিলাক আলোচনা কৰিছিল। আৰু লাহে লাহে সি মোৰ মনত প্ৰতিক্ৰিয়া কৰিব ধৰিলে। ঘৰত গৈ বাইবেলখন খুলি চালোঁ, আকৌ নতুনকৈ আৰম্ভ কৰিলোঁ, তাত বিভিন্ন কথা, বিভিন্ন ধৰণৰ কথা পালোঁ যিখিনি মোক আকৌ জীৱনটো নতুনকৈ ভাবিবলৈ বাধ্য কৰালে, যে পুৰণা যি ধৰ্মত চলি আছিলোঁ, পূজা পাতল, বিপদৰ সময়ত ভগৱানক বিচাৰিছিলোঁ, সেইবিলাক সকলো মিছা আছিল। মই অনুভৱ কৰিলোঁ যে এই পৃথিৱীৰ জীৱন এইটোতো দুদিনীয়া, আৰু ইয়াৰ পাছৰ জীৱনৰ কথা মই ভালকৈ বুজি পালোঁ। আগতে মই জনা নাছিলোঁ যে ভগৱানক আমি কিয় পূজিব লাগে, ভগৱানক আমি কিয় সেৱা জনাব লাগে। কিন্তু এই বাইবেলখন পঢ়াৰ পিছত কথাবোৰ মই ধুনীয়াকৈ বুজি পালোঁ। মই বুজিলোঁ যে আচলতে এই জীৱনত আমি যেনেকেই নচলোঁ কিয়, ইয়াৰ পাছৰ জীৱনটো আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ, কাৰণ তাত দুটাই জেগা আমাৰ কাৰণে আছিলে, স্বৰ্গ আৰু নৰক। আৰু সেই স্বৰ্গৰ অধিকাৰী হ'বৰ হ'লে কি কৰিব লাগে, কি নকৰিব লাগে, কেনেদৰে চলিব লাগে, সকলোৱে বাইবেলত লিখা আছে। প্ৰভু যীশুখ্ৰীষ্টই সেই বাণীবোৰ প্ৰচাৰ কৰি গৈছিল। আৰু আটাইতকৈ ডাঙৰ কথাটো বুজিলোঁ যে আমি সকলো পাপী, আমি মনুষ্য হিচাপে পাপী, আৰু পাপৰ পৰা পৰিত্ৰাণ দিবলৈ আমাক যীশুখ্ৰীষ্টই ক্ৰুচত নিজকে বলিদান দি গৈছিলে। তেওঁ তেজ বোৱাইছিলে ক্ৰুচত, তেওঁ আমাক পাপৰ পৰা উদ্ধাৰ কৰিবলৈ বলিদান দিলে,
আৰু তেতিয়া মই আৰু অলপ পঢ়ি গম পালোঁ আমাৰ হিন্দু ধৰ্মত যি বলিৰ হেৰি দেখিছিলোঁ, বলিৰ প্ৰথা চলি আহিছিল, সেই বলিবোৰ আৰু মূল্যহীন, কাৰণ যীশুখ্ৰীষ্টই শ্ৰেষ্ঠ বলিদান তেওঁ দি গ'ল আমাৰ কাৰণে, আৰু তেওঁত বিশ্বাস কৰিলে আৰু কোনো বলিৰ দৰকাৰ নাই, আৰু কোনো বলিয়ে তেওঁক সমান হ'ব নোৱাৰে। যীশুখ্ৰীষ্টৰ এই বলিদানৰ বিশ্বাস, তেওঁ যি তেজ বোৱালে সেই বিশ্বাস আমাক পৰিত্ৰাণ দিব, আমাৰ সকলো পাপ ক্ষমা কৰিলে, ইয়াক মই বুজি পালোঁ আৰু ঈশ্বৰৰ লগত আমি কিহৰ কাৰণে থাকিব লাগে তাক বুজি পালোঁ। কাৰণ পিতৃ ঈশ্বৰে তেওঁৰ একমাত্ৰ পুত্ৰ যীশুখ্ৰীষ্টক আমাৰ হৈ ক্ৰুচত মৰিবৰ কাৰণে পঠাই দিছিলে আমাৰ পাপৰ পৰা উদ্ধাৰ কৰিবলৈ, আৰু তাৰ বাবে আমি সদায় তেখেতৰ ওচৰত ধন্য হৈ থাকিব লাগে। আৰু তেওঁ যি বাট আমাক দিলে সেই বাটত আগবাঢ়ি গ'লে আমি ঈশ্বৰৰ লগত থাকিব পাৰিম তাক বুজি পালোঁ। আগতে নিজেই ভাবিছিলোঁ এইটো কাম ভাল এইটো বেয়া, নিজৰ বিবেকৰে চিন্তা কৰিছিলোঁ, কিন্তু প্ৰত্যেকবাৰে ক'ৰবাত নহয় ক'ৰবাত ভুল হৈ গৈছিলে, ক'ৰবাত ভুল হৈ গৈছিলে, কাৰণ আমি নিজৰ বিবেকৰে বহু কথা ঢুকি নাপাওঁ। কিন্তু এই ঈশ্বৰৰ যি বাণী, সেই বাণীত সত্য আৰু ঈশ্বৰৰ ওচৰলৈ লৈ যোৱা পথ বিৰিঙি আছে, আৰু সেই পথত চলিলে আমি কেতিয়াও অশান্তিত থাকিব নোৱাৰোঁ। যীশুখ্ৰীষ্টত মই পুনৰ জীৱন পালোঁ। আগতেই কৈছোঁ মোৰ আগতে গাড়ী ঘৰ সকলো আছিল, কিন্তু ঈশ্বৰ নাছিল। কিন্তু এতিয়া মই ধুনীয়াকৈ ক'ব পাৰোঁ সেই গাড়ী ঘৰ মোৰ এতিয়া নাই, ধাৰৰ এসোপা বোজাৰ বাহিৰে মোৰ একো নাই এতিয়া, কিন্তু মই শান্তিত আছোঁ, কিয়নো ঈশ্বৰ এতিয়া মোৰ লগত আছে আৰু মই ঈশ্বৰত থাকিবলৈ যত্ন কৰিছোঁ। আমি সামাজিকভাৱে বহু অসহায় অসুবিধা আগত আহে, কাৰণ আমি এতিয়া ফাৰ্ষ্ট জেনেৰেশ্যন খ্ৰীষ্টীয় হিচাপে আগবাঢ়ি আহিছোঁ, সমাজৰ নানা বিধি ৰীতি আগত আহে, কিন্তু ঈশ্বৰৰ লগত এই বিশ্বাস অটুট ৰাখি চলি যাবলৈ সদায় মই চেষ্টা কৰিম। ভৱিষ্যতে কি হয় কি নহয় সকলো ঈশ্বৰৰ হাতত এৰি দিছোঁ, কাৰণ যিয়ে হওক যিয়ে নহওক এই সত্য যি মই বুজি পালোঁ যে যীশুখ্ৰীষ্টত পৰিত্ৰাণ আছে আৰু তেওঁৰ দেখুৱাই দিয়া পথত আমাৰ স্বৰ্গৰাজ্যৰ ৰাস্তা আছে, সেই বিশ্বাস কেতিয়াও মোৰ অন্তৰৰ পৰা আৰু ওলাই যাব নোৱাৰে, কাৰণ এই সত্য মই বুজি পালোঁ। ই আনে কোৱাৰ কাৰণে নহয়, বহুদিনৰ পৰা বহুৱে কৈ আছিল কিন্তু মই মানিব খোজা নাছিলোঁ, তৰ্ক বিতৰ্ক সদায় কৰিছিলোঁ যে ভগৱান একেই, কিন্তু আজি এই ৰাস্তা মই নিজেই পঢ়ি পেলাই বুজিছোঁ। সৰল সহজ ভাষাত এই বাইবেলখনত লিখা আছিলে আৰু তাত মই এটাও কথা ভুল দেখা নাপালোঁ। এই যীশুখ্ৰীষ্ট যি সময়ক দুভাগ কৰিছিলে, যি বুৰঞ্জীয়ে কয় তাক মই বুজি পালোঁ আৰু তেওঁৰ লগত সদায় চলিবলৈ মই প্ৰতিজ্ঞাবদ্ধ, তেওঁৰ লগত আগুৱাই যাবলৈ মই প্ৰতিজ্ঞাবদ্ধ। কাৰণ বাইবেলত যেনেকৈ কৈছিলে
যে খ্ৰীষ্টৰ লগতে মোৰো মৃত্যু হ'ল, এতিয়া মই নহয় খ্ৰীষ্টহে মোক জীয়াই থাকে। ঠিক তেনেদৰে খ্ৰীষ্টৰ দৰে হ'বলৈ মোৰ এই প্ৰচেষ্টা অব্যাহত থাকিব, কাৰণ সাংসাৰিক ধন সম্পত্তি সন্মান কি পাওঁ কি নাপাওঁ তাক নাজানো, কিন্তু শান্তি আৰু স্বৰ্গৰ পথ মই ইয়াত বিচাৰি পাইছোঁ আৰু তাক লৈ মই চিৰকৃতজ্ঞ। ধন্যবাদ।